নমস্কাৰ বন্ধু বান্ধৱীসকল, মই হিৰাম্ব ৰয় আৰু আপোনালোকক স্বাগতম জনাইছো মোৰ এই ইউটিউব চেনেলটোলৈ। যদি আপুনি ফেচবুক ব্যৱহাৰ কৰে, নিশ্চয় আপুনি ফেচবুক মেছেঞ্জাৰ এপো ব্যৱহাৰ কৰে। আৰু আজি এই ভিডিঅ'টোত মেছেঞ্জাৰ এপৰ কেইটামান ফিচাৰৰ বিষয়ে ক'ম, যিকেইটা ফিচাৰ আপুনি জনাটো খুবেই প্ৰয়োজনীয়, কাৰণ এই ফিচাৰকেইটা খুবেই দৰকাৰী। সেই ফিচাৰবোৰ কি জানিবলৈ ভিডিঅ'টো আপুনি শেষলৈ চাব লাগিব। আৰু এনে মেছেঞ্জাৰ এপৰ বহুতো ফিচাৰ আছে, কিন্তু মই আজি কেইটামান দৰকাৰী ফিচাৰৰ বিষয়েহে ক'ম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ, আপুনি যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়া ন'টিফিকেশ্যন পায় আৰু লগে লগে ভিডিঅ'টো চাব পাৰে। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি যদি এই ফিচাৰবোৰ ব্যৱহাৰ কৰিব বিচাৰে তেনেহ'লে আপুনি যাব লাগিব আপোনাৰ মোবাইলত, আৰু মোবাইলত গৈ আপুনি যাব লাগিব মেছেঞ্জাৰ এপত। মেছেঞ্জাৰ এপটো খুলি ল'ব, তাৰপিছতে এনেকুৱা ইণ্টাৰফেচ আহিব আপোনাৰ সন্মুখত। এতিয়া হ'ল ফিচাৰবোৰৰ কথাৰ বিষয়ে। প্ৰথম ফিচাৰ হয় ইগন'ৰ মেছেজ। আপুনি নিশ্চয় দেখিছে কিছুমান ফ্ৰেণ্ডে আপোনাক সঘনাই মেছেজ কৰি থাকে, আৰু কিছুমান অচিনাকি ফ্ৰেণ্ডো থাকে যিয়ে ঘনাই ঘনাই মেছেজ কৰি বিৰক্ত দি থাকে। আপুনি কথা পাতিব নিবিচাৰিলেও মেছেজ দি থাকে, এনে সময়ত আপুনি ভাবি নাপায় কি কৰিব। ইয়াৰ কাৰণে ফেচবুক মেছেঞ্জাৰে এটা ফিচাৰ বনাইছে যাৰ নাম ইগন'ৰ মেছেজ। আপুনি যদি কোনো ফ্ৰেণ্ডক ইগন'ৰ মেছেজ লিষ্টত এড কৰি দিয়ে, সি যিমানে মেছেজ নকৰক কিয় আপোনাৰ মোবাইলত কোনো ধৰণৰ ন'টিফিকেশ্যন নাহিব। এই ফিচাৰটো ব্যৱহাৰ কৰিবলৈ হ'লে আপুনি আপোনাৰ ফ্ৰেণ্ডজনক বাছি লওক যাক ইগন'ৰ লিষ্টত ৰাখিব বিচাৰিছে। ধৰি লৈছোঁ মই এইটো ফ্ৰেণ্ডত ৰাখিম। ইয়াত কি কৰিব, যিটো ফ্ৰেণ্ডৰ ৰাখিব তাক তাৰ নামৰ ওপৰত অলপ সময় প্ৰেছ কৰি ৰাখক, অৰ্থাৎ অলপ সময় টিপি থাকক। থকাৰ পিছতে ভালেকেইটা অপশ্যন আহিব। ইয়াতে আপোনাৰ দিছে ইগন'ৰ মেছেজ বুলি, ইয়াতে একেবাৰে তলৰ ফালে চাব ইগন'ৰ মেছেজ বুলি এটা অপশ্যন, ইয়াতে ক্লিক কৰি দিব। তাৰপিছতে ইগন'ৰ বুলি মাৰি দিব, তেতিয়া আপোনাৰ এই ফ্ৰেণ্ডজন ইগন'ৰ লিষ্টত এড হৈ যাব। সি যিমানে মেছেজ নকৰিলে কিয় আপোনাৰ মোবাইলত কোনো ধৰণৰ ন'টিফিকেশ্যন নাহিব। আৰু এতিয়া হ'ল দুই নম্বৰ ফিচাৰ। দুই নম্বৰ ফিচাৰটো হ'ল চাৰ্ট অফ, যিটো ফেচবুক মেছেঞ্জাৰ এপৰ গুৰুত্বপূৰ্ণ ফিচাৰ। আপুনি নিশ্চয় জানে আপুনি যেতিয়া অনলাইন থাকে তেতিয়া আপোনাৰ ফ্ৰেণ্ডবোৰে আপোনাক অনলাইন দেখিবলৈ পায়। যদি আপুনি কোনো নেদেখাকৈ চাৰ্ট কৰিব বিচাৰে, অৰ্থাৎ চাৰ্ট অফ কৰি কোনো ধৰণৰ যাতে কোনো নেদেখাকৈ আপুনি মেছেজ কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰে চাৰ্ট অফ কৰি। এই ফিচাৰটো ব্যৱহাৰ কৰিবলৈ হ'লে আপুনি যাব লাগিব আপোনাৰ প্ৰফাইল পিকচাৰত, প্ৰফাইল পিকচাৰত যাওক। যোৱাৰ পিছতে এনেকুৱা ভালেকেইটা অপশ্যন আহে, ইয়াৰ ওপৰতে চাব এটা অপশ্যন দিয়া আছে যিটো গ্ৰীণ হৈ থাকে, অভেইলেবিলিটি এটা অপশ্যন আছে, ইয়াতে যাব। যোৱাৰ পিছতে ইয়াতে অন হৈ থাকে, এইটো অফ কৰি দিব। এইটো যেতিয়া টন অফ কৰি দিব, কৰাৰ পিছতে আপোনাক কোনে অনলাইন দেখিবলৈ নাপায়, আপুনি অফলাইন হৈ যাব। তিনি নম্বৰ ফিচাৰটো হ'ল নিক নেম। আপুনি কোনো ফ্ৰেণ্ডক চাৰ্ট কৰি থাকোঁতে আপুনি কোনো ফ্ৰেণ্ডজনক নিক নেম যদি দিব বিচাৰে আপুনি দিব পাৰে নিক নেম ফিচাৰৰ দ্বাৰা। ধৰি লওক মই এইটো দিছোঁ, এইটো ফ্ৰেণ্ডক মই নামটো চেঞ্জ কৰিব বিচাৰোঁ, অৰ্থাৎ নিক নেম দিব বিচাৰোঁ। ইয়াৰ কাৰণে আপুনি ওপৰত চাব এটা আই বটন দিয়া আছে, ইয়াতে যাব। যোৱাৰ পিছতে তলৰ ফালে আহিব, ভালেকেইটা অপশ্যন আছে, ইয়াতে দেখিব এটা নিক নেমছ, ইয়াতে যাব। যোৱাৰ পিছত আপুনি আপোনাৰ পচন্দ মতে তাৰ নাম ৰাখিব পাৰিব। তাৰ কাৰণে আপুনি ইয়াতে লিখিব ছেট নিক নেমত আছে, ইয়াতে ক্লিক কৰিব। কৰাৰ পিছতে আপুনি ইয়াতে নামটো লিখি দিব, মই দিছোঁ মুকুদা বুলি। ইয়াতে এতিয়া নিক নেমটো ছেট হৈ গৈছে। এতিয়া আপুনি তাৰ লগত চাৰ্ট কৰিলে আপোনাৰ যিটো নিক নেম লিখিছে এইটোৱে আপুনি দেখিবলৈ পাব, আপোনাৰ সন্মুখত সেই নিক নেমটো শ্ব' হৈ থাকিব। আপোনাৰ চাৰি নম্বৰ ফিচাৰটো হ'ল ছিক্ৰেট কনভাৰ্চেশ্যন। ধৰি লওক আপুনি কোনো এজন ফ্ৰেণ্ডৰ লগত চাৰ্ট কৰি আছে, প্ৰাইভেট মেছেজ কৰি আছে, তাতে আপোনাৰ লগতে সেই মেছেজবোৰ কোনেও কৰিব নোৱাৰে। ধৰি লওক থাৰ্ড পাৰ্টি এপ্লিকেশ্যন আৰু ৱেবছাইট বা হেকাৰে যাতে সেইখিনি কৰিব নোৱাৰে তাৰ কাৰণে আপোনালোকে ছিক্ৰেট কনভাৰ্চেশ্যন কৰি থ'ব পাৰে,
তেতিয়াহ'লে আপোনাৰ কোনো ধৰণৰ ৰিস্ক নাথাকিব এইটোত। এইটো কৰিবলৈ হ'লে আপুনি আপোনাৰ চাৰ্টটোত ধৰি লওক, মই এইটো চাৰ্ট কৰিছোঁ, চাৰ্টটোত যাব, চাৰ্টটোত যোৱাৰ পিছতে ওপৰত চাব এটা আই বটম দিয়া আছে, ইয়াতে যাব আই বটমত যোৱাৰ পিছতে ভালেকেইটা অপশ্যন আছে, আহিব ইয়াত একেবাৰে তলৰ ফালে চাব, গ' টু চিক্ৰেট কনভাৰ্চেশ্যন এইটোত ছিলেক্ট কৰি ল'ব, কৰাৰ পিছতে আপোনাৰ চিক্ৰেট কনভাৰ্চেশ্যন হৈ যাব আপোনাৰ চাৰ্টটোত। এনেকৈ আপোনালোকে প্ৰাইভেট মেছেজ কৰিব পাৰে। পাঁচ নম্বৰ ফিচাৰটো হ'ল ব্লক। আপুনি যদি কোনো ফ্ৰেণ্ডক ব্লক কৰি থ'ব বিচাৰে তেতিয়াহ'লে ব্লক কৰি থ'ব পাৰে। তাৰ কাৰণে আপুনি বন্ধু এই ফ্ৰেণ্ডজনৰ নামৰ ওপৰত অলপ সময় প্ৰেছ কৰি থাকিব লাগিব মেছেজত গৈ, ধৰি লওক এইটো নাম, এইটো ফ্ৰেণ্ডৰ মই এইটো নামৰ অলপ সময় এনেকৈ হেঁচি থাকিম। তাৰপিছতে একেবাৰে তলত চাব ব্লক বুলি এটা লেখা আছে, ইয়াতে ছিলেক্ট কৰি দিব, কৰাৰ পিছতে আপোনাৰ ফ্ৰেণ্ডজন ব্লক হৈ যাব। এনেকৈ আপোনালোকে ফ্ৰেণ্ডক ব্লক কৰি থ'ব পাৰে। আজিলৈ ভিডিঅ' ইমানেই, আপোনালোকে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব।